চিনি পাবই ভাবি আৰু পাছত ওলাই থাকিলে মানে মাছিলে ওলাইছিলে গদাধৰ মানে গেছটো কি হৈ গ'ল মানুহ বহুত ভিৰ লাগি গ'ল ফটো উঠাত গতিকে মানে ফটোকপি উঠিলোঁ আৰু এতিয়া মানে এটা খানা দিছে খানাটো কি দিছে মই কৈ আছোঁ এইপিনে বনি আছে ব্ৰইলাৰ আৰু এটা বনিলে লোকেল মুৰ্গীটো বনিলে হে ব্ৰো এণ্ড ছিষ্টাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু মই বৰ্তমান আছোঁ মোৰ ফ্ৰেণ্ড লক্ষ্যৰ ঘৰত আছোঁ মানে এতিয়া আমি আজি হৈ গ'ল মাঘৰ 1 তাৰিখ আৰু আজি গৈ আছোঁ এতিয়া আমি মহযুঁজ চাবলৈ মানে বছৰৰ প্ৰথমখন মহযুঁজ চাবলৈ গৈ আছোঁ নগাঁৱৰ মৌখাটিত যিহেতু মোৰ ঘৰ নগাঁৱতে হয় আৰু বেছি নহয় ঘৰৰ পৰা 15 কিলোমিটাৰমান হ'ব চাগে আৰু শেহতীয়াকৈ হ'লেও আপোনালোক সকলোকে মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া টাইম হৈ গ'ল 12:30 আমি যাবলৈ ফুল ৰেডি খালি মোৰ ফ্ৰেণ্ড লক্ষ্যই ভাত খাই আছে সেইটো কাৰণে অলপ ৰখি দিছোঁ আৰু আমি টোটেল 6টামান লোৱা যাম আৰু ইহঁতো ওলাই কৈ হৈ গ'লহি লক্ষ্য ভাত খাই কাৰণে খাই থকাৰ কাৰণে অলপমান ৰখি দিছোঁ তই বেছি দিন নকৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আজি বহুদিনৰ মোৰ ৰুমত ব্লগ বনাইছোঁ মই আজি বহুদিন হৈ গ'ল ব্লগ বনোৱাই নাই মানে কিছুমান প্ৰব্লেম হৈ আছিলে আৰু তাৰ বাহিৰে আজি কিমান দিন মই লাষ্ট ভিডিঅ' একে 31 ডিচেম্বৰ দিছিলোঁ এইটো নতুন এইটো বছৰ মানে মোৰ প্ৰথমটো ব্লগ যাব তো বৰ্তমান ওলাই গৈ সকলোৰে হৈ গ'ল মানে 3টা আহিলোঁ আৰু 3টা আহিব বাকী আছে ন 3টা আহিব বাকী আছে আৰু এতিয়া লক্ষ্য হাই হাই বুলি কৈ দিম হাই লক্ষ্য যাব মই যাম আৰু এইপিনে মনটো যাব মনটো ইয়াৰ মনটো হয় সি যাব আগতে চাগে ব্লগত দেখা নাই লক্ষ্য চাগে আগতে ব্লগত দেখিছে আৰু এটা আহিছে এইটো আহি আছে তো আমি এতিয়া গৈ থাকোঁ অকণ আগবাঢ়ি যাব লাগিব গাড়ী ওচৰলৈ কোনোবাই লগ পাই আছোঁ একেবাৰে চাই থাকক ভিডিঅ'টো শেষলৈকে চাব তো ফাইনেলি আহি পাই গ'লোঁ সি মহযুঁজ য'ত হৈ আছে মানে কোনো আছিলে মোৰ কাটি আৰু মানে ৰাস্তাটো এনেকুৱা ধূলি যে আহোঁতে গোটেই বগা গৈছে মানুহ অৱস্থাই নাই তো যেনে আহি পালোহি আৰু এতিয়া যাওঁ মহ চহ কিমান আহিছে আৰু আপোনালোকে দেখুৱাই আছোঁ দোকানৰ পৰা বাদাম কেইটামান লৈ লওঁ ৰখিব নহ'লে কি কৈ থাকিম টাইম পাছৰ কাৰণে বাদামটোৱে ভাল মানে বেছি মানুহ হৈছে বা মোহে লগা নাই তো চালোঁ এইখন মানে ভালটো ফটোটো মানে ভিডিঅ' কৰিব নোৱাৰিলোঁ মানুহ কম লাজো লাগে গতিকে লগ পাই গ'লোঁ ৰণ্টুক মোৰ ফ্ৰেণ্ড ৰণ্টু হয় মানে এনে দেখিছে ইয়াক দেখিছে আৰু নহয় নহয় আৰু বেছি টাইম নকৰোঁ মানে অকণ থাকোঁ গুচি যাম লাষ্ট মানে এখন চাবৰ কাৰণে ৰখিছোঁ আমাৰ গাঁৱৰ চাওঁ আৰু চাওঁ চাই পেলাই মানে আহিলোঁ বহুত সময় গ'ল আৰু এতিয়া টাইম হৈ গ'ল প্ৰায় 9টা বাজিলে মানে গেছটো কি হ'ল তাত বেছি হুলস্থুল আছিল তো বেছি ব্লগ বনাব নোৱাৰিলোঁ হ'লেও কিছুমান শ্বৰ্টছ লৈছোঁ আপোনালোকে চাব নিশ্চয় ভালে পাইছে মোকে চাই পেলাই আৰু এতিয়া মানে এটা খানা দিছে খানাটো কি দিছে মই কৈ আছোঁ 5 মিনিট খানাটো চাই লওক এইপিনে বনি আছে ব্ৰইলাৰ আৰু এটা বনিলে লোকেল মুৰ্গীটো বনিলে আৰু এইপিনে হ'ল বৌ আৰু কোন হয় পিছত কম বাৰু বৌ হাই কৈ দিয়ক পাছত কৈ দিম মানে বৌ এটা ইউটিউব চেনেল খুলিছে আজি মই খুলি দিছোঁ
মানে তাত কিছুমান শ্বৰ্ট ফিল্ম আহিব আৰু কিছুমান সৰু সুৰা কমেডি ভিডিঅ' আহি থাকিব বা কিছুমান ব্লগো আহিব মই চেনেলটো লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে পেলাই এবাৰ চাবগৈ আৰু ছাবস্ক্ৰাইব কৰি থ'ব খুব ধুনীয়া ধুনীয়া ভিডিঅ' আহি থাকিব আৰু মই ভিডিঅ' থাকিমে আৰু মানে আজি হৈ গ'ল মাহৰ 1 তাৰিখ মানে জানুৱাৰী 16 তাৰিখ মানে জানুৱাৰী লাষ্টৰ এটা ভিডিঅ' আহিবই এখন শ্বৰ্ট ফিল্ম আহিব ধুনীয়া আৰু মানে পঢ়িলে মানে 18 তাৰিখ মানে এটা ভিডিঅ' আহি যাব এটা কমেডি ভিডিঅ' আহিব এতিয়া এইটো প্ৰথম শ্বুট চলি আছে আধা আধি শ্বুট হৈ গ'ল গতিকে ভিডিঅ' এডিটিং কৰিব আছে তখন আহি দি পাৰিম ধুনীয়াকৈ গতিকে আপোনালোকে চাওঁ বুলি আশা ৰাখিছোঁ আৰু ডেছক্ৰিপশ্যন লিংকটো থাকিবই প্লিজ এবাৰ আপোনালোকে ভিজিট কৰিব তো গাইছ এতিয়া ভাত পানী বনাই চব হৈ গ'ল মানে এতিয়া খাবলৈ লৈছোঁ তো এতিয়া বৈ ভাত বাঢ়ি আছে এইপিনে বহিছে মোৰ ফ্ৰেণ্ড ৰাজীৱ আপোনাৰ নামটো কৈ দিব জিতু জিতু হয় আৰু এতিয়া বৈ ভাত বাঢ়িছে ভাতটো খাই লওঁ আৰু এটা কথা কৈ দিওঁ মানে মই থানেলত দিছিলোঁ মানে গদা লগ পাইছিলোঁ গদা গদাধৰ মানে চিনি পাবই বেহা বিয়াৰ পাছত ওলাই থাকিলে মানে মাছিলে ওলাইছিলে গদাধৰ মানে দেখিছিলে আপুনি পনি চনি ভাঙিছিলে মানে এটা ভাল অভিনয় কৰিছিলে মানুহজন লগ পাইছিলোঁ মানে গেছটো কি হৈ গ'ল মানুহ বহুত ভিৰ আহি গ'ল ফটো উঠাত গতিকে মানে ফটোকপি উঠিলোঁ কিন্তু মানে ব্লগ বনোৱা নহ'লে এনেকৈ গতিকে পিছত যদি কেতিয়াবা লগ পাওঁ তেতিয়া ভালকৈ ব্লগ বনাম বৰ্তমান ভাত পানী খাই চব হৈ গ'ল আৰু এতিয়া মানে ঘৰত যাওঁগৈ মই মানে মোৰ ঘৰটো অলপ দূৰত হয় আৰু খানা খাইছোঁ দাদাৰ ঘৰত তো এতিয়া ঘৰলৈকে যাওঁ আৰু ব্লগটো বেছি দীঘলীয়া কৰি নাথাকোঁ টাইম হৈ গ'ল এতিয়া 11টা গতিকে দীঘলীয়া কৰিও লাভ নাই যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো আমাৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু পাৰিলে ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিব মানে নতুন চেনেল যিহেতু ভিউজটো কম আহে গতিকে আপোনাৰ শ্বেয়াৰ কৰি দেখা ৰাখিলে বাই বাই দাদা।